হাই ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখালৈ। আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ মোৰ এটি নতুন ৰেচিপি। সেইটো হৈছে কাঁচকলৰ বাকলিৰ ভাজি। সেয়া কাঁচকলৰ বাকলিৰ ভাজি খাবলৈ বৰ ধুনীয়া হয়, আপোনালোকেও খাবচোন। আপোনালোকে বাৰু কেতিয়াবা কাঁচকলৰ বাকলিৰ ভাজি খাইছেনে? কাঁচকলটো নিশ্চয় খায়, কিন্তু বাকলিটো চাগে নাখায়, নহয় জানো? আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ কাঁচকলৰ বাকলিৰ ভাজি। এই ভিডিঅ'টো চাব আৰু লগতে ৰেচিপিটো ট্ৰাই কৰিব, লগতে এটা লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু নতুন নতুন ভিডিঅ'বোৰ পাবলৈ ছাবস্ক্ৰাইব কৰিব, বেল আইকন দবাব, যাতে মোৰ প্ৰতিটো ভিডিঅ' আপুনি প্ৰথমতে দেখা পায়। আৰু ৰেচিপিটো কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আহকচোন চাই লওঁ মোৰ আজিৰ ভিডিঅ'টো। প্ৰথমতে আমাক লাগিব কাঁচকল। মই দুটা কাঁচকল লৈছোঁ আৰু এইখিনি বস্তু লাগিব। নিমখ অলপ, হালধি, পিঁয়াজ এটা কাটি লৈছোঁ, এটা কণী, অলপ জিৰা পাউডাৰ, দুটা কেঁচা জলকীয়া আৰু বাকলিখিনি এনেদৰে কাটি লৈছোঁ। আপোনালোকে নিজৰ সুবিধামতে কৰি ল'ব। আৰু লৈছোঁ মিঠাতেল। এতিয়া মই কাঁচকল দুটা প্ৰথমতে কাটি ল'ম। আপোনালোকে চাগে কাঁচকল কটা নিয়মবোৰ জানেই, মই কিন্তু ইমান ভাল নাপাওঁ কাটিবলৈ, কাৰণ আঠা লাগে, হাতবোৰ ক'লা হৈ হৈ যায়। সেইকাৰণে মই দেখুওৱাৰ দৰে কাটিব পাৰে, এনেদৰে কাটিলে বেছিকৈ আঠা নালাগে। ইয়া দেখিছেনে, কটাৰী বা চাকুৰ আগটো সুমুৱাই এনেদৰে কাটি ল'ব। এইদৰে কৰিলে আঠাটো বেছিকৈ হাতত লাগিবলৈ সুবিধা নাপায়। মই এনেদৰেই কৰোঁ, পৰাপক্ষততো নাকাটোৱে বাৰু। এতিয়া নিজে কাটি দেখাব লগা হৈছে। এয়া কাটি লৈ এনেদৰে এৰাই দিলে ধুনীয়াকৈ এৰি আহে, দেখিছেনে? আপোনালোকে হয়তো জানেই, কিন্তু নাজানাখিনিৰ কাৰণে এই টিপছটো সুবিধা হ'ব। এনেদৰে এৰাই দিব আৰু মই দুয়োটা কল ধুনীয়াকৈ বাকলি গুচাই লৈছোঁ। আৰু মই বাকলিখিনিহে ব্যৱহাৰ কৰিম যিহেতুকে ধুনীয়াকৈ ধুই লৈছোঁ। এতিয়া এইখিনি মিহি মিহিকৈ কাটি ল'ম। মনত ৰাখিব, কাটোতে যদি কিবা কাৰণত অকণমান ডাঠ পায় বা আঁহজাতীয় ওলায়, তেন্তে আপোনালোকে মই এৰুৱাই দিয়াৰ দৰে বাকলিখিনি এৰুৱাই দিব আৰু মিহি মিহিকৈ কাটি ল'ব। কাঁচকলৰ বাকলিটো খাবলৈ ভাল হয় ভাজি, আৰু ই দেহৰ কাৰণে উপকাৰী সকলোৱে গম পাওঁ। এতিয়া অলপ ধুনীয়াকৈ ধুই লৈ উঠাই লৈছোঁ। এই বাকলিখিনি আমি অলপ বইল কৰিব লাগিব। মই এইখিনি বইল কৰিম। মই পেনখনত প্ৰথমতে পানীখিনি অলপ গৰম হ'ব দিছোঁ, ইয়াত পানী উতলিছে। এতিয়া মই ইয়াত বাকলিখিনি দি দিছোঁ আৰু লগত অকণমান নিমখ দিম। এয়া মই নিমখ দিলোঁ। নিমখ দি বইল কৰিলে নিমখটো সোমাই যোৱাৰ লগতে যিটো ক'লা ক'লা দাগ টাইপত পানীটো ওলায়, সেই পানীটো গুচি যাব। এয়া বইল কৰা হৈ গৈছে, আপোনালোকে চাই ল'ব পাৰে অকণমান হাতেৰে টিপি। এইখিনি মই ধুনীয়াকৈ উঠাই ল'লোঁ। এতিয়া মই ভাজিম। তেল অলপ বেছিকৈ দিব, কাৰণ আমি পিছত কণী এড কৰিব লাগিব ভাজিখনত, সেইকাৰণে তেলটো দিয়াৰ প্ৰয়োজন বেছি হয়। এতিয়া পিঁয়াজ দিলোঁ। পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম। মনত ৰাখিব, বৰ বেছিকৈ ৰঙচুৱা হোৱাকৈও নাভাজোঁ, কাৰণ আমাৰ হেৰি কাঁচকলৰ বাকলিখিনি ভাজিব লাগিব। মই কেঁচা জলকীয়া দুটা ফালি দিছোঁ আধা আধাকৈ। অলপ অলপ ৰঙচুৱা হৈছেই। এতিয়া কাঁচকলৰ বাকলিখিনি মই তাত দি দিম, যিহেতু বাকলিটো আমাৰ বইল কৰা আছে। এই ভাজিখন খাবলৈ বৰ ধুনীয়া হয়। আপোনালোকে যদি কোনোবাই খাইছে তেওঁলোকেতো ভাল পাব, আৰু নোখোৱাসকলে এবাৰ ট্ৰাই কৰি চাব, খাবলৈ যথেষ্ট ধুনীয়া হয়। আৰু কাঁচকলৰ বাকলিটো কোনো অপকাৰ নাই আমাৰ দেহৰ কাৰণে, ই উপকাৰীয়ে হয়। মই নিমখ দিছোঁ। নিমখ বহুত বেছিকৈ নিদিব, কাৰণ বইল কৰোঁতে আমাৰ অলৰেডি নিমখ দিয়া হৈ গৈছে। লগত হালধি দিব সোৱাদ অনুযায়ী। এতিয়া ধুনীয়াকৈ নিমখ হালধিখিনি মিলি যোৱাকৈ মই লৰাই দিছোঁ আৰু ইয়াত মই এতিয়া ব্যৱহাৰ কৰিম আমি অকণমান জিৰা পাউডাৰ।
এতিয়া মই জিৰা পাউডাৰ কণ দিছোঁ। বেছি মছলা দিয়া প্ৰয়োজন নাই, এইখিনি মই এতিয়া ঢাকি দিছোঁ অলপ টাইমৰ কাৰণে। এয়া ঢাকনখন দাঙি দিলোঁ। এতিয়া এইখিনি ভালকৈ লৰাই ল'ম। আপোনালোকে খাই চাই কেনে পায় মোক কিন্তু জনাব দেই। এতিয়া আমি তাত কণীটো দি দিম ভাঙি। কাচকলৰ বাকলিৰ লগত কণী দি ভাজিলে এই ভাজিকণ খাবলৈ বৰ ধুনীয়া হয়, খুব টেষ্টি হয়, মোৰ ভাল লাগে, আপোনালোকৰো চাগে ভালেই লাগিব। এতিয়া কণীখিনি ধুনীয়াকৈ মিলি যোৱাকৈ লৰাই থাকিম। মনত ৰাখিব, কণীবোৰ যিমান সৰু সৰু হৈ মিহি হৈ যাব ভাজিখন খাবলৈ সিমানেই সোৱাদ লগা হ'ব। কাচকলৰ বাকলিৰ টুকুৰাবোৰৰ লগত কণী যেতিয়া মিলি যাব ইয়াৰ সোৱাদটো খুবেই ধুনীয়া হৈ যায়। আপোনালোকে বেলেগ মছলা ব্যৱহাৰ কৰিলে কৰিব পাৰে, কিন্তু মই ইমান মছলা নাখাওঁ আগতেও কৈছোঁ আপোনালোকক, সেইকাৰণে মই অকণমান জিৰা পাউডাৰে ব্যৱহাৰ কৰিছোঁ। এতিয়া আকৌ অকণমান সময় ঢাকি দি আমাৰ ভাজি হ'বলৈ বেছি টাইম নাই, জলদি জলদি হৈ যায় কাৰণ বাকলিটো অলৰেডি আমাৰ বইল কৰাই হৈ আছিলে। মোৰ আকৌ ভাজিবোৰ খাবলৈ অকণ কুৰকুৰীয়া টাইপ হ'লে বেছি ভাল পাওঁ। এতিয়া বাৰু এই ভাজিখিনি মই কুৰকুৰীয়া নকৰোঁ, কিন্তু তেলটো পূৰা ছিটিকি যোৱালৈ মই ভাজিম। কণীখিনিও ধুনীয়াকৈ হ'বলৈ লৈছে। এয়া কাচকলৰ বাকলিৰ ভাজি প্ৰায় ৰেডি হৈ গৈছে। আপোনালোকে কিন্তু খাই চাব দেই, কেনে পায় মোক জনাব। কাচকলৰ বাকলিটো সাধাৰণতে পেলাই দিয়া হয়, পেলনীয়া বস্তু এটা দি যদি আপোনাৰ ভাল লগা ভাজি এখন হয় তাতকৈ আৰু ভাল কথা কি আছে, নহয় জানো? ভাজিখন হৈ গ'ল, মই নমাই লৈছোঁ। এই ভাজিটো আপোনালোকে ভাতৰ লগত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে। মোৰ কাচকলৰ বাকলিৰ ভাজি ৰেডি। আপোনালোকে কিন্তু এবাৰ হ'লেও ট্ৰাই কৰিব আৰু চাব, এবাৰ খাই পালে আপোনালোকৰ এই ভাজিখন বাৰে বাৰে খাবলৈ মন যাব। আপুনি যদি মোৰ চেনেলটোত নতুন, প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, কমেণ্ট কৰিবলৈ নাপাহৰিব।